এটা ব্রেকিং নিউজ, কাছাৰত পুনৰ বৃহৎ পৰিমাণৰ হেৰোইন জব্দ কৰা হৈছে। লক্ষীমপুৰৰ ফুলৰ তলত পুনৰ জনাইছো, লক্ষীমপুৰৰ ফুলৰ তলত জব্দ 5 কোটিৰ হেৰোইন। হেৰোইনসহ গ্ৰেপ্তাৰ এগৰাকী মহিলাক 50টা চাবোনৰ বাকচত সৰবৰাহ কৰা হৈছিল 700 গ্ৰাম হেৰোইন। ধৃত মহিলাগৰাকীৰ ঘৰ মণিপুৰৰ জিৰিবামত। বিগত দুমাহত কাছাৰত কেইবাবাৰো জব্দ হৈছে কেইবা কোটি টকাৰ হেৰোইন। চুবুৰীয়া মণিপুৰ মিজোৰামৰ পৰা সঘনাই কাছাৰ হৈ অসমলৈ সৰবৰাহ হয় কোটি কোটি টকাৰ ড্ৰাগছ। অনিৰুদ্ধ লস্কৰ কাছাৰৰ পৰা আমাৰ সাংবাদিক সংযুক্ত হৈছোঁ আমি। অনিৰুদ্ধ, পুনৰ কোটি টকীয়া ড্ৰাগছ জব্দ কৰা হ'ল। এগৰাকী মহিলাৰ কবলৰ পৰা 5 কোটিৰ হেৰোইন জব্দ কৰা হৈছে, সবিশেষ আপোনাৰ পৰা জানিব বিচাৰি। হয় জয়ন্ত, এইটো সঁচা। যোৱাকালি ৰাতি এই ঘটনাটো ঘটে, য'ত এছ পি কাছাৰ নিজে অপাৰেশ্যনটো চলাইছিলে নোমাল মহত। তাতে গৈ এই লক্ষীমপুৰ অঞ্চলটো হ'ল একদম আমাৰ লক্ষীমপুৰ কনষ্টিটুৱেঞ্চি, এইটো হ'ল জিৰিবাম, আমাৰ মণিপুৰৰ যিটো বৰ্ডাৰ জিৰিবাম ডিষ্ট্ৰিক্টত পৰে আৰু কাছাৰৰ একদম কাষত। এই তেতিয়া ৰাতিপুৱা এনেদৰে জিৰিবামৰ পৰা ক্ৰছ কৰি কাছাৰ সোমাইছিলে, যেতিয়া ইনফৰমেশ্যন আহিছিলে তেতিয়া অপাৰেশ্যনটো কণ্ডাক্ট কৰা হয়। আৰু তাতে এটা মহিলাৰ লগত পোৱা যায় 700 গ্ৰাম হিৰোইন। এনেদৰে জয়ন্ত বহুদিন পৰা এই খালী মণিপুৰী নহয়, মিজোৰামৰ ফালৰ পৰা ইয়াৰ কিন্তু অনিৰুদ্ধ আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন যে মণিপুৰত গোষ্ঠীগত সংঘৰ্ষ কেন্দ্ৰ কৰি যোৱা বৰ্ষৰ 3 মে'ৰ পৰা যি উত্তেজনা অব্যাহত আছে, মণিপুৰত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে গোষ্ঠীগত সংঘৰ্ষক কেন্দ্ৰ কৰি। তাৰ মাজতো কিন্তু বিগত সময়ছোৱাত মণিপুৰৰ পৰাই অবাধ হাৰত সৰবৰাহ হৈ আছে ড্ৰাগছ। হয় হয় সঁচা এইটো, কিন্তু জয়ন্ত এটা দিন লক্ষ্য কৰিব লাগিব, মহিলা ধৰা পৰিছে। এনেদৰে অপাৰেশ্যনত যিটো অপাৰেশ্যনৰ যে মডাৰ্ছ অপাৰেটিভটো আজিকালি চেঞ্জ কৰি দিছে, এজন মহিলাক পঠাই দিয়ে বা বাচ্চাৰ লগত এটা মহিলাৰ লগত বেগত সোমাই দি পঠাই দিয়ে। কিন্তু এইবিলাকো যে অপাৰেশ্যন কণ্ডাক্ট কৰি ধৰিব পাৰিছে কাছাৰ আৰক্ষীয়ে, এই গোটেই সেই ডেইলি এনেদৰে খালি মণিপুৰী নহয় মিজোৰামৰ ফালৰ পৰা এনেদৰে আহি থাকে আৰু এৰেষ্ট হৈ আছে। এটা চেষ্টা যিটো চলাইছে ড্ৰাগছৰ বিৰোধী এটা অভিযান, যিটো আমাৰ ৰাইজৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে কমপ্লিটলি বন্ধ কৰিবই লাগিব, এইটো অপাৰেশ্যনটো কাছাৰ আৰক্ষীয়ে একদম ডেইলি চলাই আছে। নিশ্চয়, ধন্যবাদ অনিৰুদ্ধ। অসম আৰক্ষীৰ যি ঘোষণা ড্ৰাগছৰ বিৰুদ্ধে জিৰ' টলাৰেঞ্চ নীতি, তাৰ মাজতো আৰক্ষীৰ চকুত ধূলি দি এনেদৰে সৰবৰাহৰ চেষ্টা চলাই আহিছে। তাৰ মাজত আৰক্ষীৰ অভিযানত সময়ে সময়ে বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে, কি কাছাৰ কি কৰিমগঞ্জ, প্ৰতিনিয়ত কোটি কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে।